Hey guys, welcome back to my channel. আজি মই পুনৰ আহিছোঁ এক নতুন ভিডিঅ'ৰ সৈতে। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। ঠিক আছে তেনেহ'লে আহক আমি আৰম্ভ কৰোঁ ভিডিঅ'টো। বন্ধু বান্ধৱীসকল ভিডিঅ'টো কেনে পালে কমেণ্ট বক্সত জনাব আৰু যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু থেংক ইউ।